Hello everyone, more on not a blog of Apple. Hoko, look, Swagatam Jonaisu. Eratipa Zioto, good morning to everyone. Aro Amar Janana as he light my Kali Ratipa light my. Asulte Borokun dias, Robert Kibabla transformer Zolileno. So Ratipa, current my, our inverter down. Pike Halje, Pike of Halje and Morati, Pani to twist with a Pani. Solibo all of day. Pani to a main noise. Pani no matter dictator is it. Aru Aplava Suli Horizon ever? Muse Birat Suli Horizon. Bohut Bohut Bessimane Inu Sulihini Patol. A Bohut Bessis Suli Horizon. So Takabulo as the treatment a guru. Aplavo deca, Kino Loga, size of body. Aru de tell a video to Yate Ambo Poetiso. মই যদিও মানে পার্লারত গৈ হেয়ার ফল ট্রিটমেন্ট কৰাইছো কিন্তু পার্লার ট্রিটমেন্টতকে মানে ঘৰুৱা ট্রিটমেন্টটো বেছি ভাল লাগি মোৰ মতে তা মানে যিকোনো ঘৰুৱা ট্রিটমেন্ট কৰিলে আসলে হু ফলটো পোৱা যায় আসলে এখিনি ৰুকি ললো এতিয়া ইয়াৰ ৰসটো মানে আপোনাৰ সাকনিত সাকি লম এই সাকনিত দি দিছো ইয়াৰ পৰা যিমানখিনি ৰস হ'লে সেইখিনিয়ে ব্যৱহাৰ কৰিম আৰু সেই এনেকৈ যে বাচি আছে যে আপোনাৰ যোনখিনি পিঁয়াজ সেইখিনি আপুনি থৈ দিব পাৰে সেইখিনি পেলাই নিদি যিকোনো চব্জি দি দিব পাৰে আচলতে পিঁয়াজটো ৰুকি ল'লোঁ এতিয়া চব এইটো কি কি মিলাম ইয়াতে ইনষ্টেণ্ট টি ট্ৰি অইল উইথ ভিটামিন ই এইটো ঘঁহিম এতিয়া আৰু এইটো অকল চুলিত ঘঁহিলে যে ভাল সেইটো নহয় দেই এইটো মানে আপোনাৰ এই এচেঞ্চিয়েল অইলটো আপোনাৰ যদি পিম্পলছ ওলায় তেতিয়াও আপুনি ঘঁহিব পাৰে তেতিয়া পিম্পলছটো নাইকিয়া হৈ যায় মহে খালে ঘঁহিব পাৰে কিবা যদি খাতে তেতিয়া ঘঁহিব পাৰে মানে মাল্টিপাৰ্পাজ ইউজ আৰু এইটো আৰু এইটো মডি কেয়াৰৰ হয় মই যোনটো বিজনেছ কৰোঁ তাৰে হয় আপোনাৰ এচেঞ্চিয়েল অইল টি ট্ৰি অইল বহুত ভাল আৰু এইটো আপুনি উফি কাৰণেও লগাব পাৰে মানে আপোনাৰ অকলেও লগাব পাৰে পিঁয়াজৰ লগতে যে লগাব লাগে কথা নাই এনেও লগাব পাৰে এতিয়া দেখিছেনে চুলি কেনেকৈ সৰিছে ঠিক আছে এই হাতত এতিয়া এই পিঁয়াজৰ ৰসখিনিত 4-5 টোপালমান আপোনাৰ টি ট্ৰি অইল দি দিছোঁ আৰু এইখিনি এতিয়া ধুনীয়াকৈ কপাহত লৈ চুলিত য'ত মানে ভাবিছোঁ যে বেছি সৰিছে তাতে লগাই লগাই দিছোঁ আৰু ফণিখন আদি ছেকশ্যন কৰি লৈছোঁ তেনেকৈ আপোনাৰ এনেকৈ লগাই লগাই দিছোঁ আৰু সেইখিনি লগা চুলিত লগাওঁতে এনেকৈ ডেপ ডেপকৈহে লগাব এনেকৈ যে মই ডেপ ডেপ কৰিছোঁ যে এনেকৈ ডেপ ডেপ ডেপকৈ বস্তু তেনেকৈহে লগাব দেই আৰু তাৰপিছত এনেকৈ চুলিখিনি মাছাজ কৰি দিব যিমান যিমান দেৰি পাৰে মানে য'ত য'ত লগাইছে আপুনি তেনেকৈ মাছাজিং কৰি দিব তেতিয়া বস্তুটো ধুনীয়াকৈ সোমাই যায় আচলতে আৰু লগৰজনীৰ ঘৰৰ পৰা যে মানি প্লেণ্টটো আনিছিলোঁ চব অলপ পাত এখিলা ওলাইছে হেল্ল' এভৰিৱান চুলি তুলি ধুলোঁ পিঁয়াজৰ ৰস দি মানে চুলিখিনি অলপ দেৰি থলোঁ 15-20 মিনিটমান থলোঁ আৰু গা ধোৱাৰ আগত আচলতে থৈ মেলি এতিয়া একচুৱেলি বজাৰলৈ যাব ওলাইছোঁ কাম কেইটামান আছে আৰু ঘৰত লাইট নাই একদম মানে কি যে হ'ব আজি নহয় লাইট চাইট নাই পানীটো কোনো ৰকম চলি আছে লাইট নাই ইনভাৰ্টাৰ নাই এইকেইটা এই ৰুমটোতো মানে মই ড্ৰয়িং ৰুমত আছোঁ এই ৰুমটোতো পোহৰে হৈ আছে কাৰণ চাৰিওফালে খিৰিকী আছে কিন্তু বাকীকেইটা ৰুম একদম অন্ধকাৰৰ নিচিনাই হৈছে তাতে বতৰটো ডাৱৰীয়া বতৰটো ডাৱৰীয়া বুলিহে মানে গৰম লগা নাই নহ'লে গৰমত কি অৱস্থা হ'লহেঁতেন বাৰু চাওকচোন সঁচাকৈ দেই এতিয়া গুৱাহাটীতটো কেনেকুৱা অৱস্থা হৈছে বুজি পাইছোঁ কিন্তু দেই কেনেকুৱা লাগিছে চাগে গুৱাহাটীৰ মানুহবিলাকৰ তেতিয়াহ'লে চাই থাকক মোৰ ভিডিঅ'টো অলপ বতৰটো মুকলি কৰিছিলে কাৰণে কাপোৰ কেইটামান উৰিয়ে দিছিলোঁ কিন্তু এই বজাৰলৈ যাব ওলাইছিলোঁহে তেনেকুৱাতে দিলে নহয় বৰষুণডাল এতিয়া কাপোৰখিনি লৰালৈকে সোমাই দিছোঁ আৰু কাপোৰ মেলিবলৈ জেগাই নোহোৱা হৈছে গোটেই গেৰেজটো দেখিছেনে ভৰ্তি আৰু ভিতৰতো আমাৰ ঘৰৰ মানে ৰুমৰ ভিতৰতো কাপোৰ আছে কি কৰিম মানে উপায় নোহোৱা হৈছে আৰু এতিয়া যাবলৈ ওলাইছোঁ বজাৰলৈ মোৰ ছোৱালীজনী মানে নিষ্ঠা আৰু মই ছোৱালীজনীয়ে কৈ থাকোঁ তাইৰ নামটো নিষ্ঠা হয় দেই
ছোৱালীজনী ল'ৰাটো বুলিয়ে কৈ থাকোঁ। আচলতে অভ্যাস হোৱা নাই, লাহেকৈ হ'ব এনেকৈ কোৱা, চব নিষ্ঠাক লৈ গৈছোঁ। আৰু যে মই যে কৈছিলোঁ ট্ৰান্সফৰ্মাৰ জ্বলিলে বুলি, একচুৱেলি ট্ৰান্সফৰ্মাৰ জ্বলা নাছিলে, আমাৰ ঘৰৰ অকণমান গলিটো ওলাই ডাঙৰ পিপল গছ এজোপা পৰিলে আৰু গোটেই দেখি গোটেই তাঁৰ চাৰ মানে ছিঙি শেষ। দেখিছানে গোটেই ডাঙৰ ডাঙৰ তাঁৰবিলাক কেনেকৈ পৰি গৈছে, এইবিলাক ভাল কৰোঁতেতো বহুত টাইম লাগিব এতিয়া। এয়া আমি এতিয়া থানা চাৰিআলি পালোহি। থানা চাৰিআলিলৈ আচলতে আহিছিলোঁ হেৰি এই ফেশ্বন জাংচন বুলি এখন বুটিক আছে তালৈ আহিছিলোঁ। আচলতে মোৰ ছোৱালীজনীৰ যে শান্তি হৈছিলে মানে নিষ্ঠা শান্তি হৈছিলেতো আজি এমাহ ডেৰমাহ আগত, চ' তাইৰ কাৰণে মানে জল্দা জল্দিকৈ মানে ক'ত কাপোৰ কিনিম ক'ত কাপোৰ নিকিনিমগৈ মানে তাইৰ ওচৰলৈ গ'লোঁ। তাতে মানে পাটৰ কাপোৰ কিছুমান ল'লোঁ, পাটৰ আৰু চিম্পল ছেট কিছুমান। তাৰে মানে এযোৰ মেখেলা এখন আছিলে মানে এনেই জাষ্ট অলপকৈ চিলাই দিছিলে, মানে ফলছ কিবাকিবি লগোৱা নাছিলে, তাকে সেইটো চিলাব দি থোৱা আছিলে, তাকে আনিবলৈ গৈছিলোঁ। সেয়া চব ফেশ্বন জাংচন পালোহি। লাইভ কৰি আছে অ' আচ্ছা আচ্ছা অঁ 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 তাকে তাকে হেৰি কৰি আছোঁ। তাই আচলতে লাইভ কৰিব লৈছিলে, আচলতে লাইভত তাই কাপোৰ চেল কৰে মানে মেখেলা চাদৰ, কিন্তু ইমান ধুনীয়া পাটৰ কাপোৰ মানে মুগা কাপোৰ, টচৰ কাপোৰ মানে চিম্পল কটনৰ কাপোৰ মানে যিকোনো মানে মেখেলা চাদৰ মানে যিকোনো টাইপৰ মেখেলা চাদৰ আপোনালোকে তাত এই তাত পাব। আপোনালোকে আহিব ফেশ্বন জাংচন থানা চাৰিআলিৰ ওচৰত, আৰু যিহেতু তাই অ'নাৰ হয় তাকে তাইক অলপ দেখুৱাই দিছোঁ। তাইৰ নামটো মৈত্ৰী হয়। আৰু আমাৰ ডিব্ৰুগড় আৰ্টিফিচিয়েল ফ্লাড হৈ গৈছে, চাওক আৰ্টিফিচিয়েল ফ্লাড। আৰু মোৰ ছোৱালীজনীয়ে কি কি কৈছে মানে নিষ্ঠাই কি কৈছে শুনিব দেই। লাগিছে মই চুইমিং পুলত আছোঁ না, লাগিছেগৈ আমি যদি গোটেই ৱৰ্ল্ডখনে বানপানী হৈ যায় হা কৰিবা মা মা, যদি গোটেই ৱৰ্ল্ডখনে বানপানী হৈ যায় আৰামছে চুইমিং কৰিম আৰু, স্কুল গোটেই বন্ধ বন্ধ বন্ধ। এয়া চব মানুহ লাগিয়ে আছে ভাল কৰিবলৈ, মানে ভাল কৰিয়ে আছে গোটেই লাইটবিলাক দেখিছেনে, গোটেই তাঁৰ চাৰবিলাক কেনেকৈ পৰি আছে, এই এতিয়া ভাল কৰিয়ে আছে, কেতিয়া ভাল হয় ভগৱানে জানে আৰু। আৰু চাৰিওফালে অন্ধকাৰ, দোকান চোকানবিলাকতো মানে ইনভাৰ্টাৰ চাৰ্জাৰ আছে লগাই থৈছে, নহ'লে বাকী চব দোকান বন্ধ। দেখিছেনে গলিটো কিমান আন্ধাৰ মন্ধাৰ, কি হ'ব হ'ব আৰু আজি। অ' মা চাৰিওফালে অন্ধকাৰ, চব ইনভাৰ্টাৰ লাইনো ডাউন, চাগে ইনভাৰ্টাৰ লাইনো ডাউন, কি হ'ব আজি হা কি হ'ব আজি। নিষ্ঠা সিহঁতিও ক'ৰবাত গ'ল, অন্ধকাৰ, কাৰেণ্ট নাই, ইনভাৰ্টাৰ ডাউন, কি হ'ব, লাইট চাইট নাই, ডিছলাইট আপুনি বিচাৰি পোৱা নাই, এতিয়া মন জ্বলাইছোঁ, মম জ্বলাই গ'লে আজি কিমান দিনৰ মূৰত মম জ্বলাই গ'লে থাকিব লগা আছে চব। এইফালে ইনভাৰ্টাৰ ডাউন, ইনভাৰ্টাৰ একোৱে দেখুৱা নাই, একোৱে নাই ইনভাৰ্টাৰ। আজি যদি গৰম হ'লে কি অৱস্থা হ'লহেঁতেন বাৰু, গুমনাম হে কুই বদনাম হে কুই, সিনেমাখন মনত আছে তই, এয়া মমলৈ গৈছোঁ চাওঁ কি কৰোঁ, কেতিয়ানো লাইট আহে চাওঁচোন, ভয়
ঘৰ আজি ঘৰ মানে বজাৰ যি কাম আছে কৰি আহিলোঁ এতিয়া দুজনী অন্ধকাৰত কাৰণ বাপেক পুতেক অতি ওলাই গৈছে এফালে এফালে ওলাই গ'ল কাৰণ ঘৰটো অন্ধকাৰ যিহেতু সিহঁতি ওলাই গুচি গ'ল সিহঁতে মজা কৰি আছে বোলে আমাৰ অবিনা মানে আমাৰ অবিহনে সিহঁতি মজা কৰি আছে বুলি কৈছে এতিয়া কি কৰোঁ চাওঁ ক'ৰবাত যাওঁৱে নে কি খাবলৈ নে কি কওঁ চাওঁ এতিয়া লাইটটো কেতিয়া আহে আধা ঘণ্টাৰ পিছত আহিব বুলি কৈছে ৰখি থাকোঁ এতিয়া কেতিয়া আহে কেতিয়া আহিব লাইট ৰখি থাকিব লাগিব এতিয়া আৰু তেতিয়াহ'লে ভিডিঅ'টো আজি মই ইয়াতে হেক কৰিছোঁ বেটেৰীও চাৰ্জ নাই মানে ফোনটো চাৰ্জ নাই কেতিয়া আহিব কেতিয়া চাৰ্জ দিব পাৰিম তাকে এডিটিঙো কৰিবলৈ আছে আজিলৈ আহিছোঁ আৰু যদি মোৰ চেনেলত কোনোবা নতুন প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব কোৱা শ্বেয়াৰ কৰিব চব কৰি দিব আৰু যি যি কৰিব লাগে দেই আজিলৈ আহিছোঁ বাই